নমস্কাৰ প্ৰিয়দৰ্শক স্বাভাৱিক কাৰণতেই আজিও হাৰাংশৰ বিষয় ক'ভিড প্ৰিয়দৰ্শক আজিৰ তাৰিখত পৃথিৱীত সংক্ৰমণৰ হাৰ হিচাপত ভাৰতবৰ্ষই এক নম্বৰত আছে ভাৰতবৰ্ষত সংক্ৰমণৰ হাৰ আজিৰ তাৰিখত পৃথিৱীৰ সকলো দেশতকৈ বেছি আৰু কালি পৰ্যন্ত এমেৰিকাত সংক্ৰমণৰ হাৰ বেছি আছিল কিন্তু কালি যেতিয়াই তিনি লাখ পোন্ধৰ হাজাৰ লোক একেদিনাই ভাৰতবৰ্ষত আক্ৰান্ত হ'ল আৰু ভাৰতবৰ্ষই কভিড তালিকাত প্ৰথম স্থানত অৱতীৰ্ণ হ'ল আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব গুৱাহাটী মহানগৰীত যিকোনো মুহূৰ্তত চৰকাৰী বেচৰকাৰী সকলো স্কুল কলেজ বন্ধ হৈ যোৱাৰ আশংকা আছে বহুতো অভিভাৱকে প্ৰকৃততে সৰহসংখ্যক অভিভাৱকেই স্কুল কলেজলৈ ল'ৰা ছোৱালী পঠোৱা নাই ঝাড়খণ্ড দিল্লি রাজস্থান সম্পূর্ণ লকডাউন চলি আছে আরে অবস্থাতে দেশ জুড়ি অক্সিজেন রেমডিসিভির ভেকসিন বিছনা আইসি ইউর নাটনির কথা দেশের প্রতিটা সংবাদ মধ্যম ভরে পরিছে দিল্লির মুখ্যমন্ত্রী অরবি কেজরিওয়ালে গুজৰাটৰ মুখ্যমন্ত্ৰী মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী সকলোৱে কেন্দ্ৰলৈ ট্ৰাহি ট্ৰাহি বাৰ্তা দিছে অক্সিজেন নাই আই চি ইউ নাই ৰেমডিচিভিৰ নাই ইত্যাদি ইত্যাদি আজি দিল্লী উচ্চ ন্যায়ালয়ে এই বিষয়টোত হস্তক্ষেপ কৰি চাৰিশ আশী মেট্ৰিক টন অক্সিজেন দিল্লী চৰকাৰক যোগান ধৰিবৰ বাবে নিৰ্দেশ দিছে দিল্লীৰ প্ৰতিখন হস্পিটেলতে কোনোবাখনত যদি অহা চৌব্বিছ ঘণ্টাৰ বাবে আছে কোনোবাখনত আঠ ঘণ্টাৰ বাবে আছে কোনোবাখনত দুঘণ্টাৰ বাবে আছে কোনোবাখনত শেষ হৈ গৈছে অক্সিজেন অক্সিজেনৰ অভাৱত ৰোগীয়ে শ শ ৰোগীয়ে মৃত্যুৰ খন গণিছে আৰু তেনে অৱস্থাতে দেশজুৰি প্ৰায় চল্লিছ লাখ ড'জ ভেকচিন নষ্ট হোৱাৰো বাতৰি আহিছে চল্লিছ লক্ষ ড'জ ভেকচিন নষ্ট হৈছে যোৱা পোন্ধৰ এপ্ৰিল পৰ্যন্ত অৱশ্যে ভেকচিন নষ্ট হোৱাৰ বহুতো কাৰণ আছে এই বিষয়ে আমি পিছলৈ আলোচনা কৰিম কিন্তু এই যে কৰোণাই হঠাৎ কালান্তক ৰূপ ধাৰণ কৰিলে ইয়াৰ কেইটামান কাৰণ আছে আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে প্ৰথমতে আচলতে কৰোণাৰ আক্ৰমণ যেতিয়া অলপ হ্ৰাস হৈছিল সেই সময়তে আমি কৰোণা বিধি সম্পূৰ্ণ বাদ দিলোঁ চৰকাৰেও সম্পূৰ্ণ বাদ দিলে জনসাধাৰণেও সম্পূৰ্ণ বাদ দিলে মাস্ক চেনিটাইজাৰ সামাজিক দূৰত্ব এইবোৰ পাহৰণি গৰ্ভত লীন গৈছিল দ্বিতীয়তে বিদেশৰ পৰা কিন্তু বিমান পৰিবহণ চলি আছিল বিশেষকৈ ভাৰতীয় বিমান কোম্পানীসকলে সমূহে বিদেশলৈ কিন্তু বিমানৰ চলাচল অব্যাহত ৰাখিছিল ইংলেণ্ডত যেতিয়া প্ৰথমবাৰ ইউ কে ভেৰিয়েণ্ট ক'ভিড ভাইৰাছটো ধৰা পৰিছিল তেতিয়া কিন্তু ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে দুবাৰকৈ সতৰ্কবাণী শুনাইছিল ফেব্ৰুৱাৰী মাহৰ ভিতৰতে তেতিয়াই কৈছিল যে পৃথিৱীৰ সকলো দেশ সাৱধান হোৱা উচিত আৰু ইতিমধ্যে ব্ৰাজিলতো এটা নতুন ভেৰিয়েণ্ট আহিছিল আৰু ইউ কে ভেৰিয়েণ্টটো খুব কম সময়ৰ ভিতৰত দক্ষিণ আফ্ৰিকাত সংক্ৰমিত হৈছিল সেই সময়তে পৃথিৱীজোৰা ইয়াৰ সংক্ৰমণ হ'ব পাৰে বুলি তেতিয়াই সাৱধানবাণী শুনাইছিল কিন্তু সেই সাৱধানবাণীয়ে তেতিয়াতো কাম নিদিলেই আজিও কাম দিয়া নাই আজিও ভাৰতীয় বিমান ইংলেণ্ডলৈ গৈ আছে আনকি বিদেশ আমাৰ ভাৰতীয় বিমান যদিও গৈ আছে ইংলেণ্ডে কিন্তু নিজৰ বিমান সকলো বন্ধ কৰি দিছে আৰু কাইলৈৰ পৰা ভাৰতৰ বিমানো তাত পৰিব নোৱাৰিব বুলি এটা ধাৰণা কৰা হৈছে নতুন ইউ কে ভেৰিয়েণ্ট ভাইৰাছটো ভাৰতত এইদৰে প্ৰৱেশ কৰিলে আৰু ইউ কে ভেৰিয়েণ্টৰ উপৰিও ভাৰতত ধৰা পৰিল ডাবোল মিউটেণ্ট যিটো ডাবোল মিউটেণ্ট ষ্ট্ৰেইন ডি এম এছ এইটো ধৰা পৰাৰ লগে লগে দুটা সংক্ৰমণ একেলগে আৰম্ভ হ'ল আৰু ইয়াৰ লগত আমাৰ পলিটিচিয়ানসকলে ৰাজনীতিকসকলে একেবাৰে এই দুয়োটা ভাইৰাছক জনসাধাৰণৰ মাজত বিয়পিবৰ বাবে সুন্দৰ সুচল কৰি তুলিলে প্ৰ প্ৰৱেশ পথ তেওঁলোকে নিৰ্বাচনী সভাসমূহত লক্ষ লক্ষ মানুহক সমবেত কৰিলে তেওঁলোকে নিৰ্বাচন আয়োগৰ সকলো বিধি উলংঘা কৰি হাজাৰ হাজাৰ মানুহ লগত লৈ মনোনয়ন দিবলৈ গ'ল অসম বংগ কেৰেলা তামিলনাডুত লক্ষ লক্ষ মানুহৰ সভাত প্ৰধানমন্ত্ৰীৰ পৰা একেবাৰে সৰু সুৰা পালি নতালৈকে সকলোৱে লক্ষ লক্ষ মানুহৰ সভাত ভাষণ দিলে আৰু কুম্ভ মেলাত লাখ লাখ মানুহ সমবেত হ'বলৈ এৰি দিয়া হ'ল শ্বাহী স্নানৰ গধূলি শ্বাহী স্নানৰ দিনাখন কুম্ভ মেলাত চল্লিছ লক্ষ লোকে একেলগে স্নান কৰিলে হৰিদ্বাৰত ইয়াৰ পিছতো ক'ভিড ভাৰতবৰ্ষৰ ভাৰতবৰ্ষ ক'ভিড তালিকাত এক নম্বৰত নথকাৰ কোনো দ্বিতীয় এটা যুক্তি থাকিব নোৱাৰে এইখিনিতে আহক মই এটা সৰু ক্লিপিং আপোনালোকক দেখুৱাব খুজিছোঁ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুটা বিশেষ দিনত কি কি কথা কৈছিল প্ৰথমটো কৈছিল চৌব্বিছ মাৰ্চ দুহেজাৰ বিছ দুহেজাৰ বিছৰ চৌব্বিছ মাৰ্চত টেলিভিশ্যনৰ পৰ্দাৰ সন্মুখত আমাৰ দৰে সাধাৰণ দৰ্শকৰ সন্মুখত কৈছিল নৰেন্দ্ৰ মোদীয়ে কৰোণা মানে কি আৰু যোৱা সোতৰ এপ্ৰিল বহাগ বিহুৰ পিছত আসানচলত পশ্চিম বংগৰ আসান চোলত নৰেন্দ্ৰ মোদীয়ে জনসভাত কি বুলি কলে এবাৰ চাই লওঁ আহক কৰোণা না নিকা য়ানি কৈ ৰ নিকলে মই যা দেখ চকটা হে লি লোক দিখতে বাকী কুচ দি নাই সোতৰ এপ্ৰিল আছানচলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে ক্যাগ কামাল কাৰ দিয়া আপলোগুণে যলৈকে চাইছো কেৱল মাত্ৰ মানুহ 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 আৰু কেৱল জনসমূদ্ৰ আৰু সোতৰ এপ্ৰিলত ভাৰতবৰ্ষত সংক্ৰমণ হৈছিল দুই লাখ লোকৰ এই দুই লাখ লোকৰ শৰীৰত যেতিয়া কভিড প্ৰৱেশ কৰিছিল প্ৰতিদিনেই যেতিয়া দুই লাখকৈ মানুহ সংক্ৰমিত হৈ আছিল সেই সময়ত প্ৰধানমন্ত্ৰীয়ে লক্ষ জনতাৰ সন্মুখত কভিড বিধি উলংঘা কৰি তেওঁ ভাষণ দিছিল আৰু বিশ চনৰ চৌব্বিছ মাৰ্চত তেওঁ কৈছিল কৈ ৰ'দ পাৰ নানিকলে আহক এখন সৰু গ্ৰাফ চাই লওঁ এই গ্ৰাফটোত আপোনালোকে গম পাব সংক্ৰমণৰ হাৰটো কেনেকুৱা পেহলে দহ লাখ কেছ দোশ একত্ৰিশ দিনমে হুৱে আখৰি দহ লাখ কেছ ঊনৈশ দিনমেথে পেহলে দহ লাখ কেচ দেশ দিনমে হুৱে আখৰি দখ কেছ উনৈশ দিনমেথে পেহলে দহ লাখ কেছ দাফখনত এইটো স্পষ্ট যে প্ৰথম তৰংগ দুহেজাৰ বিশ চনৰ ঊনৈশ বিশত যিটো তৰংগ আহিছিল সেই তৰংগত দহ লাখ লোক সংক্ৰমিত হবৰ বাবে দুশ একত্ৰিশ দিন লাগিছিল আৰু এতিয়া দহ লাখ লোক সংক্ৰমিত হ'বৰ বাবে লাগিছে মাত্ৰ ঊনৈছ দিন ক'ত দুশ একত্ৰিছ দিন আৰু ক'ত মাত্ৰ ঊনৈছ দিন দহ লাখ লোক সংক্ৰমণ হোৱাৰ বাবে প্ৰথম তৰংগত লাগিছিল দুশ একত্ৰিছ দিন এবছৰতকৈ অলপ দিন কম আৰু পিছৰ তৰংগত দ্বিতীয় তৰংগত দহ লাখ লোক সংক্ৰমিত হ'বৰ বাবে লাগিছে মাত্ৰ ঊনৈছ দিন কিমান ভয়ংকৰ হ'ব পাৰে পৰিস্থিতি আমাৰ ৰাজনীতিকসকলে কেতিয়া উপলব্ধি কৰিব বিহু কমিটিবোৰে কেতিয়া উপলব্ধি কৰিব সেয়া কেৱল আৰু কেৱল মাত্ৰ ভগৱানে জানে আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব এনেকুৱা এটা সংকট মুহূৰ্তত য'ত দহ লাখ লোক সংক্ৰমিত হ'বৰ বাবে ঊনৈছ দিন লাগিছে য'ত পৃথিৱীৰ এক নম্বৰত থিয় হৈছে ভাৰতবৰ্ষ ক'ভিড সংক্ৰমণৰ তালিকাত সেই সময়ত দেশজুৰি ভেকচিনৰ নাটনি ইয়াৰ মূল কাৰণ হ'ল যে যিমান চাহিদা আছে সিমান পৰিমাণৰ ভেকচিন আমি উৎপাদন কৰিব পৰা নাই আনহাতে কেন্দ্ৰীয় চৰকাৰে নীতি নিৰ্দেশনা প্ৰস্তুত কৰিছে যে কেৱল মাত্ৰ পঞ্চল্লিছ বছৰৰ ঊৰ্ধৰ লোকসকলকহে ভেকচিন দিয়া হ'ব ইয়াৰ পিছত যেতিয়া ৰাজ্যবিলাকে বিশেষকৈ অৰবিন্দ কেজৰিৱালে বাৰম্বাৰ এই কথাটো প্ৰচাৰ কৰিলে যে যিসকল লোক ক'ভিড আক্ৰান্ত হৈছে তেওঁলোকৰ পয়ষষ্ঠি শতাংশ লোকেই পঞ্চল্লিছ বছৰৰ অনুৰ্ধ তেতিয়া কেন্দ্ৰীয় চৰকাৰে নীতি নিৰ্দেশনা জাৰি কৰিলে যে এক মে তাৰিখৰ পৰা পঞ্চল্লিছ বছৰৰ তলৰ অৰ্থাৎ ওঠৰ বছৰৰ ওপৰৰ সকলোকে ভেকচিন দিয়া হ'ব কিন্তু তাত এটা লেঠা আছে যে এই যে ওঠৰ বছৰৰ ওপৰৰ ভেকচিন দিয়া হ'ব তেওঁলোকৰ কিন্তু আৰ্থিক দায়িত্ব অৰ্থাৎ যিখিনি খৰচ হ'ব এইখিনি খৰচৰ দায়িত্ব কেন্দ্ৰই নলয় বৰঞ্চ ৰাজ্যবোৰে ল'ব লাগিব এতিয়া এনেকুৱা হৈছে তোমালোকে হুলস্থুল কৰি আছিলা ওঠৰ বছৰৰ পৰা সকলোকে ভেকচিন দিব লাগে বুলি এতিয়া টকা পইচা তোমালোকে দিয়া দায়িত্ব তোমালোকে লোৱা পঞ্চল্লিছ বছৰৰ ঊৰ্ধৰ মানুহখিনিৰ দায়িত্ব কেন্দ্ৰই ল'ব ইতিমধ্যে চিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই আজি এসপ্তাহ আগলৈকে দুশ টকাত ভেকচিন বিক্ৰী কৰি আছিল কেন্দ্ৰীয় চৰকাৰক এতিয়া দাম বঢ়াই দিছে চাৰিশ টকা এতিয়া ৰাজ্যবিলাকে চিৰাম ইনষ্টিটিউটৰ পৰা চাৰিশ টকাকৈ কিনিব লাগিব আৰু এই চাৰিশ টকা দাম বঢ়াৰ লগে লগে কেন্দ্ৰই হাত দাঙি দিলে যে আমি আৰু খৰচ কৰিব নোৱাৰোঁ ৰাজ্যবিলাকে খৰচ কৰক এতিয়া ওঠৰ বছৰৰ ওপৰৰ যি ভেকচিনেশ্যন প্ৰক্ৰিয়া এক মে'ৰ পৰা আৰম্ভ হ'ব এইবোৰ সকলো ৰাজ্যই বহন কৰিব লাগিব কেন্দ্ৰই তাৰ বাবে এক টকা নিদিয়ে নৰেন্দ্ৰ মোদী চৰকাৰৰ এইটো স্পষ্ট সিদ্ধান্ত আহক আমাৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছিলে এই প্ৰসংগত আমি শুনি লওঁ ইউনিয়ন কেবিনেটে সিদ্ধান্ত লৈছিল যে ওঠৰৰ পৰা পঞ্চল্লিছ বছৰ বয়সলৈকে যিসকল নাগৰিক থাকিব তেওঁলোকক ৰাজ্য চৰ চৰকাৰে ভেকচিনেশ্যন কৰিব পঞ্চল্লিছ বছৰৰ ওপৰৰ যি ভেকচিনেশ্যন সেই ভেকচিনেশ্যনৰ দায়িত্ব বা ভেকচিন দিয়াৰ দায়িত্ব ভাৰত চৰকাৰৰ থাকিব যিহেতু ৰাজ্য চৰকাৰৰ ওপৰত ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰৰ দায়িত্ব অৰ্পণ কৰা হৈছে ইতিমধ্যে আমি ভাৰত বায়'টেক লিমিটেডত এক কোটি ক'ভিড ভেকচিন দিবৰ বাবে আমি অৰ্ডাৰ প্লেচ কৰিছোঁ আজি ছেৰাম ইনষ্টিটিউটে চাৰিশ টকা কৰি পাৰ ড'জত তেওঁলোকে দিম বুলি ঘোষণা কৰিছে ছেৰাম ইনষ্টিটিউটকো কোভিচিল্ডৰ কাৰণে আমি এক কোটি ভেকচিনৰ অৰ্ডাৰ দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ প্ৰিয়দৰ্শক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিছে যে চাৰিশ টকাকৈ যদি এক কোটি ভেকচিন কিনিব লগা হয় স্পষ্টভাৱে চাৰিশ কোটি টকা পৰিব আৰু চৰকাৰৰ বাজেট আছেনে নাই আমি নাজানো কিন্তু এশ ষোল্ল কোটি টকা অসম আৰোগ্য নিধিত জমা আছে সেইখিনি টকা ভেকচিনত খৰচ কৰা হ'ব এতিয়া কথা হ'ল যে যিখিনি আমাৰ কৰকাতলৰ পইচা আমি যিখিনি কৰকাতলৰ পইচা দিওঁ সেইখিনি পইচাই জি এছ টি ৰূপত বা অন্য ৰূপত কেন্দ্ৰই লৈ যায় কিন্তু ৰাজ্যক আটাইতকৈ গৰিষ্ঠ সংখ্যক মানুহক ভেকচিন দিবৰ বাবে ৰাজ্যক কেৱল মাত্ৰ আৰ্থিক বোজাটো বহন কৰিবলৈ দিয়া হৈছে কেন্দ্ৰই নলয় আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে তিনি হাজাৰ কোটি টকা খৰচ কৰি নৰেন্দ্ৰ মোদীয়ে নিৰ্মাণ কৰিছিল চৰ্দাৰ পেটেলৰ মূৰ্তি আৰু সেইখন দেশত আজি অক্সিজেন নাই ভাৰতবৰ্ষ তিনি হাজাৰ কোটি টকীয়া এটা প্ৰতি মূৰ্তিৰ গৰাকী সেই গৌৰৱেৰে গৌৰৱান্বিত আৰু কাইলৈ পৰহিলৈ মৃত্যুৰ গৌৰৱেৰেও গৌৰৱান্বিত হ'ব ভাৰতবৰ্ষ আঠ হাজাৰ কোটি টকা খৰচ কৰি আমেৰিকাৰ পৰা দুখন বিমান অনা হৈছে কেৱল মাত্ৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ বাবে আৰু সেই আঠ হাজাৰ কোটি টকা বিমানৰ গৰাকী হ'ব ভাৰতবৰ্ষ উঠি ফুৰিব প্ৰধানমন্ত্ৰী কিন্তু অক্সিজেন নাই ভেকচিন নাই ভোটৰ আশাত কোটি কোটি টকা খৰচ কৰি হাজাৰ কোটি টকা খৰচ কৰি হিতাধিকাৰীৰ সৃষ্টি কৰা হ'ল অসমতে ছহাজাৰ কোটি টকা খৰচ কৰি তিনি মাহত ঊনানব্বৈ লাখ হিতাধিকাৰীৰ সৃষ্টি কৰা হ'ল এটকীয়া দুটকীয়া তিনিটকীয়া বিচিত্ৰ চাউল শূন্যলৈ নমাই অনা হ'ল স্কুটি স্কু চাইকেল বিচিত্ৰ বস্তু মানুহক যোগান ধৰা হ'ল একাউণ্টে একাউণ্টে পইচা সোমাই গ'ল আৰু আজি ভাৰতবৰ্ষত ভেকচিনৰ অভাৱ অক্সিজেনৰ অভাৱ ৰাচি এই সৰু চহৰখনত কি এটা অৱস্থা হৈছে এখন হস্পিটেলত আপোনালোকে চাই লওক এবাৰ तो कोई नहीं कोई डॉक्टर डॉक्टर नहीं नहीं आया आया ठीक उसी वक्त राज्य के स्वास्थ्य मंत्री भी अस्पताल के दौरे पर थे कि बेटी जब अपने पिता के शव को लेकर अस्पताल से बाहर निकली तो मंत्री जी के सामने उसका दर्द स्वाभाविक तौर पर फूट ही गया चिकित्सालय खनौत ऑक्सीजन नए ডৰক চিঞৰি চিঞৰি বিচাৰি পোৱা নাই আৰু ডক্তৰে হাত দিয়াৰ বহু আগতেই ৰোগীজনৰ মৃত্যু হৈছে ক'ভিডত আৰু তেওঁৰ দুহিতাই চিঞৰি চিঞৰি টেলিভিশ্যনৰ বুমবিলাক ভাঙি পেলাইছে খঙত তেওঁৰ আক্ৰোশত তেওঁ ক্ষোভত ফাটি পৰিছে এইখন ছবি কেৱল ৰাঁচীৰ এখন হস্পিটেলৰ নহয় এইখন আজিৰ তাৰিখৰ ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যৰ প্ৰত্যেকখন চহৰৰ ছবি কিন্তু জনসাধাৰণে এতিয়া উপলব্ধি কৰিছে এজন সাধাৰণ মানুহৰ কথাৰে মই কওঁ যে চৰকাৰক আমি হস্পতাল বিচাৰিব নোৱাৰো অক্সিজেন বিচাৰিব নোৱাৰো ভেকচিন বিচাৰি কেতিয়াবাই হেৰুৱাই প্ৰদেশৰ এই নাগৰিকজনে কি কয় আমি শুনি লাই লিন্দু মুছলমান কিয়

অক্সিজেন ভেকচিন দাবি করার আমার জানো কিবা অধিকার আছে এই নাগরিকজনে প্রশ্ন করেছে আনহাতে ভেকসি ক্ষেত্রে কি হয়েছে আপনাদের গ্রাফিক্স দেখিব যে কোভিশিল্ড নামের ভেকচিনটোৰ ক্ষেত্ৰত এটা নতুন সমস্যা হয়েছে আমার ইয়াত দুবিধ ভেকচিন চলি আছে কোভাক্সিন আর কোভিশিল্ড কোভাক্সিন ভারত বায়োটেক উৎপাদন করে আছে কিন্তু কোভিশিল্ডর ক্ষেত্রে আন এটা সমস্যা হয়েছে কোভিশিল্ড উৎপাদনের অক্সফোর্ড এস্টাজকার যিটো অনুজ্ঞাপত্ৰ সেই অনুজ্ঞাপত্ৰ পাইছিল চিৰাম ইনষ্টিটিউটে আৰু চিৰাম ইনষ্টিটিউটে এই অনুজ্ঞাপ্তিৰ পিছত ভাৰত চৰকাৰে এক উৎপাদনৰ অনুমতি দিলে কিন্তু অনুমতি দিওঁতে ভাৰত চৰকাৰে ফাৰ্ষ্ট ক্লেইম অৰ্থাৎ প্ৰথম অধিকাৰৰ এটা দফা লগাই দিলে এই উৎপাদিত যিটো ভেকচিন কোভিচিল্ড ভেকচিন তাৰ ওপৰত প্ৰথম অধিকাৰ থাকিব কেৱল ভাৰতৰ আৰু ভাৰতৰ চিৰামে প্ৰতিমাহে পয়ষষ্ঠি নিযুক্ত কোভিচিল্ড উৎপাদন কৰে এতিয়ালৈকে চিৰামে ভাৰতক এশ মিলিয়ন ড'জ দিলে আৰু চল্লিছ মিলিয়ন ড'জ ৰপ্তানি কৰিলে কিন্তু অক্সফৰ্ড অষ্ট্ৰাজেনেকাৰ লগতো যেতিয়া অনুজ্ঞাপ্তিৰ সময় আছিল তেতিয়া তেওঁলোকৰ এখন চুক্তি আছিল এই চুক্তিমতে যেতিয়া প্ৰয়োজন হ'ব তেতিয়াই অক্সফৰ্ড অষ্ট্ৰাজেনেকাৰ নিৰ্দেশ মতে তেওঁলোকে বিদেশলৈ ভেকচিন ৰপ্তানি কৰিব লাগিব এই ভাৰতক ভেকচিন দি থাকোঁতে দি থাকোঁতে চিৰাম ইনষ্টিটিউটে অক্সফৰ্ড এষ্ট্ৰাজেনেকাৰ যিটো চৰ্ত আছিল সেই চৰ্তটো পূৰণ কৰিব পৰা নাই ফলত অক্সফৰ্ড অষ্ট্ৰাজেনেকাই চিৰাম ইনষ্টিটিউটত আইনী জাননী জাৰি কৰিছে আৰু চিৰাম ইনষ্টিটিউটে কৈছে আমি যদি উৎপাদন বৃদ্ধি কৰিব লাগে তেনেহ'লে আমাক তিনি হাজাৰ কোটি টকাৰ প্ৰয়োজন হ'ব ভাৰত চৰকাৰে ইতিমধ্যে তিনি হাজাৰ কোটি টকাৰ দিয়াৰ প্ৰতিশ্ৰুতি দিছে আৰু ভাৰত বায়'টেককো পোন্ধৰশ কোটি টকাৰ প্ৰতিশ্ৰুতি দিছে আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে এই মহাসকটৰ মাজত আন দুটা ঘটনা ঘটিছে এই ঘটনা হ'ল যে প্ৰথমটো হ'ল বহু লাখ ড'জ ভেকচিন নষ্ট হৈছে ভেকচিন নষ্ট হোৱাটো এটা স্বাভাৱিক প্ৰক্ৰিয়া কিন্তু অতিৰিক্ত নষ্ট হোৱাটো অস্বাভাৱিক দ্বিতীয়টো কথা হ'ল ভাৰতবৰ্ষত ট্ৰিপল মিউটেণ্ট ষ্ট্ৰেইন টি এম এছ ধৰা পৰিছে ট্ৰিপল মিউটেণ্ট ষ্ট্ৰেইন এতিয়ালৈকে আছিল ডাবুল মিউটেণ্ট আৰু এতিয়া হ'ল ট্ৰিপুল মিউটেণ্ট ইউ কে ভেৰিয়েণ্ট ডাবল মিউটেণ্ট ট্ৰিপুল মিউটেণ্ট তিনিটা ধৰণৰ ৰূপ এতিয়া ভাৰতবৰ্ষত বিদ্যমান বংগত ধৰা পৰাৰ বাবে এই নতুন ৰূপটোক বেংগল মিউটেণ্ট বুলি কোৱা হৈছে এই বেংগল মিউটেণ্ট ৰূপটো কিন্তু এতিয়াও যি তাৰ আক্ৰমণাত্মক ৰূপ এই আক্ৰমণাত্মক ৰূপটো এতিয়াও প্ৰকাশ পাবলৈ বাকী তাৰ মাহাত্য আমি এতিয়াও চাবলৈ বাকী আছে অহা দহ পোন্ধৰ দিনৰ ভিতৰতে বেংগল মিউটেণ্ট ৰূপ ৰূপটোৱে ভয়ংকৰ ৰূপ ধাৰণ কৰিব কাৰণ পশ্চিমবংগত নিৰ্বাচনী সভাত যি লক্ষ লক্ষ মানুহৰ জনসমাৱেশ হৈছিল এই জনসমাৱেশবোৰত কিন্তু এই বেংগল মিউটেণ্টটো সক্ৰিয় হৈ আছিল বুলি আশংকা প্ৰকাশ কৰা হৈছে আৰু স্বাভাৱিকতে দহ পোন্ধৰ দিনৰ ভিতৰত লক্ষ লক্ষ লোকৰ জীৱন পশ্চিমবংগত সংকটাপন্ন হৈ পৰাৰ আশংকা আছে সেয়েহে কভিড প্ৰতি ক'ভিড মুক্ত হৈ এই যিটো বেংগল মিউটেণ্ট ক'ভিড মুক্ত হৈ যিবিলাকে ভাবি আছে যে আমাৰ আৰু ক'ভিড নহ'ব তেওঁলোক কিন্তু সাৰি যাব নোৱাৰিব এই বেংগল মিউটেণ্টটোৱে তেওঁলোককো আক্ৰমণ কৰিব পাৰে আনকি ভেকচিন ল'লেও এই বেংগল মিউটেণ্টটোৱে আক্ৰমণ কৰিব পাৰে কাৰণ ই মানুহৰ শৰীৰৰ প্ৰতিৰোধী ব্যৱস্থাটো এৰাই চলাৰ এটা ব্যৱস্থা ই কৰি লৈছে কিন্তু এটা সুখৰ কথা এটা সুখৰ খবৰ যে ডাবোল মিউটেণ্ট যিটো ষ্ট্ৰেইন এই ডাবল মিউটেণ্ট ষ্ট্ৰেইনটোত কিন্তু কোভাক্সিন নামৰ যিটো ভেকচিন এই ভেকচিনটোৱে যথেষ্ট কাৰ্যকৰীভাৱে ইয়াক প্ৰতিৰোধ কৰিবলৈ সক্ষম হৈছে বুলি বিজ্ঞানীসকলে ঘোষণা কৰিছে আৰু এটা কথা হৈছে আপোনালোকে এখন চাৰ্ট মই আপোনালোকক দেখুৱাই ল'ব খুজিছোঁ যে বহুতে ধাৰণা কৰিছে যে কোভাক্সিনটো বেছি ভাল কোভিচিল্ডটো সিমান ভাল নহয় অথবা কোভিচিল্ডটো বেছি ভাল কোভাক্সিনটো সিমান ভাল নহয় আপোনালোকে মন কৰিব কোভাকচিন এতিয়ালৈকে দিয়া হৈছে তিৰান্নব্বৈ লক্ষ ছ তিৰান্নব্বৈ লাখ ছাপন্ন হাজাৰ চাৰিশ ছয়ত্ৰিছজনক প্ৰথম ড'জ দ্বিতীয় ড'জ দিয়া হৈছে সোতৰ হাজাৰ সাতত্ৰিছ সোতৰ লাখ সাতত্ৰিছ হাজাৰ তিনিশ সত্তৰ কিন্তু কোভিচিল্ড দিয়া হৈছে দহ কোটি তিনি লাখ আকৌ এবাৰ চাব আপোনালোকে ওপৰতো কোভাক্সিন তিৰান্নব্বৈ লাখক দিয়া হৈছে প্ৰথম ড'জ দ্বিতীয় ড'জ দিয়া হৈছে সোতৰ লাখক কোভিচিল্ডৰ কিন্তু দিয়া হৈছে প্ৰথম ড'জ দহ লাখ দহ কোটি আৰু দ্বিতীয় ড'জ দিয়া হৈছে এক কোটি সাতাৱন্ন লাখ এতিয়া কোভিচিল্ড বেছিকৈ দিয়া হৈছে যাৰ ফলত এতিয়া কি হৈছে কোভাক্সিনৰ দ্বিতীয় ড'জৰ পিছত যিটো পজিটিভ আহিছে তলৰ ৰঙা আখৰটো মন কৰিব পজিটিভৰ সংখ্যা মাত্ৰ চাৰি হাজাৰ দুশ আঠ আনহাতে দ্বিতীয় ড'জৰ পিছত পজিটিভৰ সংখ্যা ছশ পঞ্চানব্বৈ যথেষ্ট কম যথেষ্ট কম কিন্তু তাতোতকৈও কম কোভিচিল্ডত দহ কোটি দিয়াৰ পিছত কিন্তু প্ৰথম ড'জৰ পিছত সোতৰ হাজাৰ পজিটিভ হৈছে আৰু দ্বিতীয় ড'জ দ্বিতীয় ড'জ যিটো আপোনালোকে চাব মই দেখুৱাই আছোঁ দ্বিতীয় ড'জ ডেৰ কোটিত দিয়া হৈছে এই ডেৰ কোটিৰ পিছত কিন্তু পুনৰ সংক্ৰমিত লোকৰ সংখ্যা হৈছেগৈ মাত্ৰ পাঁচ পাঁচ হাজাৰ চৈধ্যজন গতিকে প্ৰিয় দৰ্শক এই চাৰ্টখনৰ পৰা এইটো কথা স্পষ্ট যে দুয়োটা ভেকচিনেই সমানে কাৰ্যক্ষম আৰু প্ৰথম ড'জ বা দ্বিতীয় ড'জ লোৱাৰ পিছত যদি কাৰোবাৰ পুনৰ সংক্ৰমণ হৈও মই ডাক্তৰসকলৰ লগত কথা পাতিছোঁ ইয়াত ভয়ৰ কোনো কাৰণ নাই সকলোৱে প্ৰতিষেধক ল'ব পাৰে কোনো মানুহে প্ৰতিষেধকক ইয়াৰ পাৰ্শ্বক্ৰিয়াৰ ভয় দেখুৱাই পেলাই যদি কাৰোবাক বিৰত কৰিবলৈ চেষ্টা কৰিছে তাত ভয় খোৱাৰ কোনো প্ৰয়োজন নাই আৰু ইছলামধৰ্মী লোকসকলৰ প্ৰতি ডাক্তৰসকলে বিশেষভাৱে আহ্বান জনাইছে যে ৰোজা চলি থকা অৱস্থাটো কিন্তু প্ৰতিষেধক নিৰ্ভয় মনে নিৰ্বিঘ্নে ল'ব পাৰি গতিকে সকলোৱে প্ৰতিষেধক যে যাতে সুযোগ পাইছে প্ৰতিষেধক লওক প্ৰতিষেধক দুয়োটা প্ৰতিষেধকেই সমানেই কাৰ্যকৰী আৰু আপোনাক ক'ভিডমুক্ত কৰি ৰখাৰ বাবে ইয়াতকৈ আৰু কাৰ্যকৰী ঔষধ আজিৰ তাৰিখত ভাৰতবৰ্ষত নাই Namaskar.